নমস্কাৰ সকলোকে ৰাতিপুৱা। আজি লৈ আহিছোঁ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমতে অনুগ্ৰহ কৰি চেনেলটো চাব আৰু চাই পেলাই অনুগ্ৰহ কৰি চেনেলটো অলপ শ্বেয়াৰ কৰি দিব আৰু লগতে কাষত থকা বেল আইকনটো আপোনালোকে টেপ কৰি দিব আৰু লগতে মই দিয়া সম্পূৰ্ণ নটিফিকেশ্যন ডেইলীৰ ইনফৰ্মেশ্যনবিলাক আপোনালোকে আগতীয়াকৈ পাব পাৰিব। তো অনুগ্ৰহ কৰি ভিডিঅ'টো অলপ শ্বেয়াৰ কৰিব, শ্বেয়াৰটো খুব ইম্পৰ্টেণ্ট। তো আজিৰ গুৰুত্বপূৰ্ণ খবৰসমূহলৈ যাওঁ। আজি প্ৰথম খবৰটো আছে যে ভাৰতত নিষিদ্ধ হ'ব নেকি পাবজি। টিকটকৰ দৰে ভাৰতৰ 79টা এপৰ যিটোকে ইতিমধ্যেই বন্ধ হৈছে, ঠিক তেনেদৰে পাবজিও বন্ধ হ'ব নেকি। এক উচ্চস্তৰীয় যিবিলাক সংসদীয় এটা বৈঠকত এই কথাটো অনুষ্ঠিত হৈছে যে পাবজি যিটো আমাৰ সংবেদনশীল যিবিলাক ভিতৰীয়া তথ্য, সেই তথ্যবিলাক আমাৰ লৈ আছে বুলি এটা সংসদীয় উচ্চস্তৰীয় বৈঠকত এই কথাটো আলোচনা কৰা হৈছে। জিঅ'ৰ এটা সম্পূৰ্ণ ভাল খবৰ ভাৰতলৈ লৈ আহিছে যে জিঅ'ই মুকলি কৰিব 5G সেৱা। 2021ত জিঅ'ই মুকলি কৰিব 5G সেৱা, এই ঘোষণা কৰিছে। যিটো জিঅ'ৰ ৰিয়েল AGM, সেই AGMত মুকেশ আম্বানীয়ে এই ঘোষণা কৰিছে যে এইটো এই 5G সেৱা সম্পূৰ্ণ ভাৰতীয় মেড ইন ইণ্ডিয়াৰে উপলব্ধ। যেতিয়া ভাৰতৰ যিটো 5G স্পেকট্ৰাম, সেই স্পেকট্ৰাম উপলব্ধ হোৱাৰ লগে লগে ইয়াৰ কাম আৰম্ভ হ'ব বুলি উল্লেখ কৰিছে। ভাৰতৰ বাবে আৰু এটা সুখবৰ কঢ়িয়াই আহিছে যে কৰোণা ভেকচিনৰ আৱিষ্কাৰ হ'লেই বিশেষ পদক্ষেপ ল'ব ৰিলায়েন্স জিঅ'য়ে। এই ঘোষণাটো কৰিছে ৰিলায়েন্সৰ বাৰ্ষিক সাধাৰণ সভাত নীতা আম্বানীয়ে, যে ইয়াৰ ভেকচিন আৱিষ্কাৰ হ'লেই ইয়াৰ বিতৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সমগ্ৰ দেশতে। এইটো কথা কৰিছে ৰিলায়েন্সৰ পৰা আহিছে, যিটো কৈছে ৰিলায়েন্সৰ বাৰ্ষিক সাধাৰণ সভাত নীতা আম্বানীয়ে। আপুনিও গুগল পে' ব্যৱহাৰ কৰে নেকি? যদি গুগল পে' ব্যৱহাৰ কৰে তেতিয়াহ'লে হোৱাটছএপৰ জৰিয়তে আপোনাৰ আহিব পাৰে এক অদ্ভুত ধৰণৰ কল, যাৰ ফলত আপুনি কেতিয়াও ভুল নাযাব। ইয়াৰ ওপৰত আপোনাৰ হানিকাৰক হ'ব পাৰে আৰু লুটি নিব পাৰে আপোনাৰ বেংক একাউণ্টৰ পৰা হাজাৰ হাজাৰ টকা। গুগল পে' ব্যৱহাৰ কৰোঁতে আপোনালোকে খুব সাৱধান হ'ব, যাৰ ফলত কোনো অচিনাকি কলৰ প্ৰতি আপোনালোকে নজৰ নিদিব।